let it bang, bang. মৰ্ণিং জেচমিন অসমীয়াৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিওঁ বুলি ভাবিছোঁ। মই এতিয়া ৰাতিপুৱাই কাম বন কৰি আজৰি হৈ লৈছোঁ আৰু চাহো খালোঁ। গা পা ধুই আজৰি হৈ চাহ খাই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিওঁ। মইনা আৰু মায়ে ফিচাৰীত মাছ ধৰিবলৈ গৈছে, মই এতিয়া ৰন্ধা বঢ়াত লাগোঁ। যদিহে মাছ পায় তেতিয়াহ'লে আপোনালোকক এটা ধুনীয়া মাছৰ ৰেচিপি দিম। আৰু আজিৰ দিনটোতনো কি কৰি থাকোঁ চাই থাকিব আপোনালোকে। এইজনী মাছ দেখিছেনে, আমাৰ ফিচাৰীতে পাইছিলে, এতিয়াই মন আৰু মায়ে ধৰিছিলে যে চিতল মাছ নে কি বুলি কয়। চাওকচোন মাছজনীয়ে কেনেকুৱাকৈ হিলাই আছে, দেখি বৰ ধুনীয়া লাগিছে নহয়নে বাৰু। পদিনা আৰু মচন্দৰী, নেমু,
এইখিনি আমাৰ এখেতৰ আৰু এইখিনি হৈছে মোৰ। আমি তেতিয়াহ'লে খাই লওঁ। এতিয়া আমি খাবলৈ বহিছোঁ, আপোনালোকে চাই থাকিব। এইফালে আমাৰ মানে ভাত খাই আছে, এইফালে মই ভাতটো খাই লওঁ, আপোনালোকে চাই থাকক। জহা চাউলৰ ভাত দেই। আমি ভাতটো খাই লওঁ, আকৌ আপোনালোকৰ মাজলৈ আহি আছোঁ, চাই থাকিব। এতিয়া চেষ্টা কৰিম, আজিলৈ ইমানটোৱে সামৰিছোঁ। সেইফালে এওঁ কিবা কয় বোলে কোৱা। আপোনালোকে যদি ভিডিঅ'বিলাক চাইছে, ভাল পাইছে, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। তেতিয়াহ'লে আকৌ এটা নতুন ভিডিঅ' লৈ আহিম। এতিয়ালৈ বাই বাই।